কবিতার শিরোনাম তোমার অপেক্ষাত। কথা দীপজ্যোতি নাথ, কণ্ঠ অজয় শইকীয়া। ৰৈ আছো তোমাৰ বাবে আকুলতাপূৰ্ণ হিয়াৰ মাজ ৰাস্তাত। কি জানিবা মোৰ হয় তোমাৰ লগত সাক্ষাৎ। অন্তৰৰ কামনা হ'ব নেকি মোৰ ব্যথা। পোহৰাই অন্তৰখনি নিদিবানে মোক দেখা। হে চিৰসুন্দৰী, লবানে আঁকোৱালি এই ব্যৰ্থিত হৃদয়ক। দিবানে মোক অলপ মৰম, এই আকুলতাপূৰ্ণ অন্তৰক। অপূৰ্ণ সাধনা মোৰ হ'বনে দিঠকতবোৰ। তোমাৰ পোহৰে মোৰ নহ'বনে অমানিশা দূৰ। তোমাৰ হৃদয়ৰ নিৰলা কোণত দিবানে মোক ঠাই। তোমাক ৰাখিম মোৰ বুকুৰ মাজত সদায়, বুকুৰ মাজত সদায়।